এভরিওয়ান মই মুছিনিলে আপোনালোক সকলোকে স্বাগত জনাইছো আৰু এতিয়া বাজিছে 11টা আৰু এতিয়া আমি বনুৱাটো লাগি আছো কাৰণ আজি আমাৰ ঘৰলৈ আকৌ আলহী আহিব আলহী মানে আজি একদম খাস আলহী মানে মোৰ হাজবেণ্ডৰ আজি সখিয়েক আহিব আৰু সখিয়েকৰ ফেমিলিটো আহিব আৰু সিহঁতৰ দুটা ল'ৰা আছে আৰু দুইটা টুইন হয় বহুত কিউট হয় প্ৰিন্স আৰু প্ৰিয়ম দেখুৱাম মই আজি আপোনালোকক আৰু সেইকাৰণে ভাবিলোঁ আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ কাৰণ সখিয়েকো আহিব যেতিয়া ব্লগ এটা আৰু নকৰিলে হ'বনে আৰু আজি বহুত আজি ব্লগটো আপোনালোকৰ কাৰণে বহুত মনোৰঞ্জন হ'ব কাৰণ আজি আপোনালোকে ব্লগটো দেখিবলৈ পাব গান গোৱা আৰু কোনে কোনে গান গায় আপোনালোকে দেখিব কাৰণ তেওঁ সখিয়েকৰ মানে গানৰ প্ৰতি বিৰাট চখ আছে আজি স্পীকাৰৰ বক্স লৈ পেলাই আহিব আমাৰ ইয়ালৈ আৰু ভাবিছোঁ ময়ো গাম অকণমান আৰু সেয়ে আপোনালোকে ব্লগটোত চাই থাকিব আৰু মোক কিন্তু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে ভাল লাগিলেও বেয়া লাগিলেও আপোনালোকে কমেণ্ট কৰি জনাব আৰু সিহঁত আজি বহুত দিনৰ মূৰতে আহিব সেইকাৰণে ভালো লাগিছে মনটো আৰু এতিয়া মই কিবাকিবি বনাই আছোঁ আৰু কি কি বনাওঁ সেইবিলাক মই অকণমান অকণ ভিডিঅ' কৰি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম তেতিয়াহে মই আজি ভিডিঅ'টো আপোনালোকে দুইটা ধৰিবই নাই নহয় জানমণি স্পেচিয়েল চাটনি দেই একদম এইটো অলপ আনকমন চাটনি দেই জানমণি খুৱাব আজি আমাক মান ধনিয়া আছে তাৰপিছতে পদিনা আছে তাৰপিছত ধনিয়া আছে আৰু মচন্দৰী পিঁয়াজ আৰু পিঁয়াজ আছে এইটো পিঁয়াজ জলকীয়া নহৰু তেতেলি অলপ আৰু নহৰু তিনিফুটা বা বিৰাট টেষ্টি হ'ব নাজানো এতিয়া টেৱা এখন পাতি লৈছে গেছত এয়া টেৱাত এতিয়া তেল দি লৈছে দেই এইটো অকণমান বেলেগ ধৰণে বনাইছে চাটনিটো বহুত ধুনীয়া হ'ব ইয়াৰ লংকা পৰা আহি আমাৰ ইয়াত এটা টেষ্টি চাটনি আমাক খুৱাই থৈ যাব দেই পিঁয়াজৰ ৰংটো যদি অলপ আহি যায় তেতিয়া চাটনি কালাৰটো অলপ
Thank you.
Tata. Bye bye. Oh, apa nih? Itu mana? Oh, mana pai mak ini? Pai kenya? Bye bye. Isma, bye. Jua. Jua. Ha. Minggu. Bye. Bye. Jua. Prince. Aduh, lu gua dah. Ah, jangan. Hal lagi ada ya. Jangan dia kau.